Namaskar. Did you homo homo rococola had a hobby on Jana, Aram Hokoribulo Luisu, Amar Niomia, Onostan, Aainee Sewa. E Onostan di Jurio, Tami Apnaluk, the Horbipino, Aainee Sewa Homo Horbi Homo Gandhi, He Homo Prak and Dore, Hupo La Kuru Pari, Take Obogota Koribulo, Sestakuru. Ekata Purian or Horo Storpora, Ottoba Nicot at Mirpora, Kunegoraki Biokti, Bahiku, Ottoba Nariba Puru, Kunu Hinkar Bolihobologa Hole, Tetia He, Aainee Sewa, Gorua Hinka, but domestic violencer, Outalohe. সাধাৰণতে শাৰীৰিক বা মানসিকভাৱে অপদস্থ হলে দীৰ্ঘদিন ধৰি নিৰ্যাতিত হৈ থাকিলে এগৰাকী ভুক্তভোগীয়ে আইনৰ কাষ চাপিব পাৰে শিক্ষা দীক্ষাৰ অভাৱৰ বাবে অথবা অৰ্থনৈতিক নিৰাপত্তাহীনতাৰ বাবে আমাৰ দেশৰ বিশেষকৈ মহিলাসকল ঘৰুৱা হিংসাৰ বলি হ'ব লগা হয় নাৰীসকলক অধিক সুৰক্ষিত কৰাৰ স্বাৰ্থতে এই ঘৰুৱা হিংসাৰ আইনখনকো নাৰীসকলৰ সপক্ষত ৰাখি অধিক শক্তিশালী কৰি তোলা হৈছে এনেবোৰ কথা আলোচনা কৰাৰ বাবে আৰু এগৰাকী ভুক্তভোগীয়ে কেনেদৰে আইনী সেৱা সুবিধাসমূহ লাভ কৰিব পাৰে এই সকলোবোৰ কথা আমি আলোচনা কৰিম আমাৰ আজি গুৰুত্বপূৰ্ণ বিষয়টো হৈছে ডমেষ্টিক ভায়লেন্স বা ঘৰুৱা হিংসা তাৰ বাবে আমি বিশেষজ্ঞ আমন্ত্ৰণ কৰি আনিছো তেখেত হৈছে দিশপুৰ আইন মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ গাৰ্গি দত্ত পাল বাইদেউ নমস্কাৰ বাইদেউ স্বাগতম আমাৰ আইনী সেৱাৰ অনুষ্ঠানলৈ বাইদেউ প্ৰথমতে মই আপোনাক সেউ দিব বিচাৰো যে অতীজৰে পৰা যিটো পাৰিবাৰিক সংঘাত আমি শুনি আহিছো ঘটনাবিলাক কিন্তু বৰ্তমান সমগ্ৰ বিশ্বতে এই সংঘাত গৈ ঘৰুৱা হিংসাৰ ৰূপ লৈছে আৰু এটা ডাঙৰ সমস্যাত পৰিগণিত হৈছে কিহৰ কাৰণে কোনবোৰ ঘটনা আৰু আইনে কোনবোৰ দিশ ঘৰুৱা হিংসাৰ সামৰি লৈছে অকণমান বুজাই কওক ধন্যবাদ ঘৰুৱা হিংসা আমাৰ সমাজত আগতো আছিলে এতিয়াও আছে কিন্তু আমাৰ সমাজ বদলিছে সমাজৰ আগত আমাৰ যুহুতো পৰিবাৰ আছিলে সেই গাঁও আছিলে সেইখিনি গোটেই মিলি আমাৰ বৃহত্তৰ এটা সমাজ আছিলে যেইখিনি বহুতখিনি আমাৰ এটা মহিলাক প্ৰটেকশ্যন দিছিলে কিন্তু আজিকালি আমি চাওঁ যে পৰিয়াল সৰু হৈছে আৰু সেই সেই প্ৰটেকশ্যনটো আমাৰ এতিয়া আৰু নাই আমাৰ সেইকাৰণে এইকাৰণে আমি চাওঁ আজিকালি বহুত ক্ষেত্ৰত আমাৰ ঘৰুৱা হিংসা বহুতখিনি বাঢ়িছে আৰু বহুতখিনি আৰু এটা এৰিয়া আমাৰ নতুনকৈ আমাৰ ঘৰুৱা হিংসাত সামৰি আহিছে সেইটো হ'ল ডাউৰী আমাৰ সেই কনচেপ্টটো আমাৰ অসমত নাছিলে আগত সেইখিনি আমাৰ আজিকালি বহুতখিনি কেছ দেখা যায় যে ডাউৰীৰ কাৰণে ডাউৰীৰ লোভত পইচাৰ লোভত প্ৰপাৰ্টিৰ লোভত আমাৰ ঘৰুৱা হিংসাটো আৰু বাঢ়িছে ঠিক আছে বাৰু বাইদেউ আৰু এটা কথা মই সুধিব বিচাৰোঁ যে আমাৰ বিশেষকৈ মহিলাসকল আমাৰ বাহিৰলৈ ওলাই গ'লে মহিলাসকলে কৰ্মৰত মহিলাসকলে কিছু হলেও ছেল্ফ ডিফেন্স বা আত্মৰক্ষাৰ বিষয়ে অকণমান হলেও জানে কিন্তু এগৰাকী সাধাৰণ মহিলা অশিক্ষিত ঘৰতে ঘৰৰ চাৰিবেৰৰ মাজত ঘৰুৱা হিংসাৰে জৰ্জৰিত হৈ থাকে সেই মহিলাগৰাকীৰ প্ৰথম পদক্ষেপ কি হ'ব আমাৰ যিখিনি মহিলা ঘৰত থাকে সিহঁতৰ আইনী সেৱা পাবৰ কাৰণে আমাৰ চৰকাৰে আমাৰ লেজিছলেচাৰে আমাৰ জুডিচিয়াৰে বহুতখিনি পদক্ষেপ লৈছে আমাৰ ডমেষ্টিক ভায়লেন্স এক্ট 2005 সেইখিনি পদক্ষেপৰে এটা ফল হয় সেইখিনিত আমাৰ বহুতখিনি যিখন কয় গৃহস্থ হিংসা নিবাৰণী আইন হয় সেইখিনি আইনত আমাৰ বহুত নডেল অফিচাৰ্ছ এপইণ্ট হৈছে প্ৰটেকশ্যন অফিচাৰ্ছ এপইণ্ট হৈছে যাৰ গভৰ্ণমেণ্টক দায়িত্ব দিছে কি ঘৰে ঘৰে প্ৰত্যেক মহিলাই সেইখিনি উদ্দেশ্যটো কি বাইদেউ এইখন যিখন আইনখন গৃহস্থ হিংসা নিবাৰণী আইন ডমেষ্টিক ভায়লেন্স এক্ট উদ্দেশ্যটো কি তাৰ মই অলপ পিছত যাওঁ যে আমাৰ 2019-83 পৰা আমাৰ 498A ইণ্ডিয়ান পেনেল কোডত আমাৰ প্ৰটেকশ্যন ঘৰুৱা হিংসাৰ ইয়াৰ পৰা প্ৰটেকশ্যন আমাৰ লেজিছলেচাৰে দিছিলে সেই প্ৰটেকশ্যনটো অলপ আমাৰ ডমেষ্টিক ভায়লেন্স এক্টৰ তুলনাত বহুতখিনি কম পোৱা গৈছিলে তাতে প্ৰটেকশ্যনটো খালি আমাৰ নিৰ্যাতিত মহিলা ৱাইফহে পাইছিলে বাকী মহিলাই পোৱা নাই আৰু দুই নম্বৰ ক্ষেত্ৰ আছিলে যে সেইখিনি খালি যেতিয়া যৌতুকৰ কাৰণে হিংসাটো হয় তেতিয়াহে এই প্ৰটেকশ্যনটো আমি ল'ব পাৰোঁ 498টো আমাৰ এপ্লিকেবল হয় কিন্তু এই নতুন আইন সামৰিছে গোটেইখিনি মহিলা ঘৰৰ ভিতৰত যিখিনি মহিলাই থাকে তেওঁ বহুত ৰূপত মহিলা থাকে অবিবাহিত মহিলাসকল অবিবাহিত মাতৃ ৰূপে ছিষ্টাৰ
দেওৰৰ পৰা পাব ইয়ে পাব বহুত মহিলাই পোৱালি থাকে সেই গোটেইখিনি মহিলা যে ঘৰৰ ভিতৰত থাকে তাহাঁতক সামৰি এই আইনটো কৰা হৈছে প্ৰত্যেক সিহঁতক সুৰক্ষা দিবৰ কাৰণে যেতিয়া এগৰাকী মহিলা আৰ্থিক অনাটনৰ বাবে আদালতৰ কাষ চাপিব নোৱাৰে গোচৰ তৰিব নোৱাৰে তেনে অৱস্থাত কেনেধৰণে সকাহ দিয়ে এই আইনখনে এই আইনখনে চৰকাৰক এটা দায়িত্ব দিছে যে প্ৰত্যেক চৰকাৰে এটা ডিষ্ট্ৰিক্ট লেভেলত এটা প্ৰটেকশ্যন অফিচাৰ এপইণ্ট কৰে এই প্ৰটেকশ্যন অফিচাৰ তেওঁৰ দায়িত্ব হ'ব যে তেওঁ আবেদনটো মেজিষ্ট্ৰেটক দিব যদি ওলাই আহিব নোৱাৰে নিজৰ মত প্ৰকাশ কৰিবৰ কাৰণে আৰক্ষী থানালয় মহিলা এগৰাকী ছাপ'জ যেতিয়া আহিব নোৱাৰে বা তেখেতৰ ঘৰ ঘৰৰ চাৰিবাৰৰ মাজত তেওঁ ভুক্তভোগী কিন্তু ওলাই আহি নিজৰ কথাখিনি ক'ব নোৱাৰে তেনে অৱস্থাত বাইদেউ খুব ভাল কোৱেশ্যন এইটো এই এই যিটো আইন হয় এইটো প্ৰথমবাৰ আমাৰ সমাজৰ প্ৰত্যেক মানুহক এটা দায়িত্ব দিছে যে প্ৰত্যেক মানুহৰ দায়িত্ব যে ওচৰ বাছৰ কোন ক'ত যদি আমি চাওঁ যে কোনো মহিলা এইটো ঘৰুৱা হিংসাত নিৰ্যাতিত হৈছে তেতিয়া আমাৰ দায়িত্ব হয় সমাজৰ দায়িত্ব হ'ব কি আমি গৈ প্ৰটেকশ্যন অফিচাৰক এই খবৰটো দিওঁ জিলা আইনী প্ৰাধিকৰণসমূহেও ইয়াত সহায় আগবঢ়ায় নেকি বাইদেউ ডিষ্ট্ৰিক্ট লিগেল চাৰ্ভিচেছসমূহ হয় অথৰিটিসমূহ এতিয়া যদি সমাজৰ যিকোনো মানুহ আমাৰ সমাজৰ প্ৰত্যেক মানুহৰ ওপৰত দায়িত্ব থাকে যে তেওঁ চাব তেওঁৰ ওচৰত কোনো মহিলাৰ ওপৰত ঘৰুৱা হিংসা হৈছে কি নাই যদি হয় প্ৰত্যেক মানুহৰ দায়িত্ব থাকে যে তেওঁ গৈ মেজিষ্ট্ৰেটক ক'ব নহ'লে প্ৰটেকশ্যন অফিচাৰত ক'ব এতিয়া প্ৰটেকশ্যন অফিচাৰৰ দায়িত্ব এতিয়া আহে যে তেওঁ গৈ এই মহিলাক প্ৰটেকশ্যনৰ কাৰণে সুৰক্ষাৰ কাৰণে আমাৰ ডিষ্ট্ৰিক্ট লিগেল চাৰ্ভিচ অথৰিটিৰ ওচৰত লৈ যাব এপ্লিকেশ্যন দিব আৰু ডিষ্ট্ৰিক্ট লিগেল চাৰ্ভিচ অথৰিটিয়ে আমাৰ ফ্ৰী লিগেল এইড বিনামূল্যে সেৱা এটা আগবঢ়ায় মহিলাসকলৰ কাৰণে খালী মহিলাসকলৰ কাৰণে এই এক্টত খালি মহিলাসকলৰহে এইটো প্ৰটেকশ্যনটো আছে আৰু যেতিয়া কেছ এটা ৰেজিষ্টাৰ্ড হ'ল তেওঁ ঘৰুৱা হিংসাৰ বিৰুদ্ধে মহিলাগৰাকীয়ে গোচৰ তৰিলে তাৰ পিছৰ পদক্ষেপটো কেনেকুৱা হ'ব এবাৰ কেছ ৰেজিষ্টাৰ হোৱাৰ পিছত গোটেইখিনি দায়িত্ব মেজিষ্ট্ৰেট আৰু প্ৰটেকশ্যন অফিচাৰৰ হয় এতিয়া মেজিষ্ট্ৰেটে চাব যে হিংসাটো কি ধৰণৰ হিংসা হৈছে কিমানখিনি হিংসা হৈছে আৰু কি কি প্ৰটেকশ্যন দিব লাগিব এতিয়া হিংসা বহুত ধৰণৰ হ'ব পাৰে মেণ্টেল ফিজিকেল ইকনমিক হ'ব পাৰে এতিয়া যদি মানসিক হিংসা হয় তেতিয়া কেনেকুৱা মানসিক হিংসা হ'লে ঘৰত তেওঁ থাকিব পাৰিব কি নাই সেইটো চাব লাগে সেইটো এটা গুৰুত্বপূৰ্ণ কথা বাইদেউ তেওঁ মহিলা এগৰাকী দেখা যায় যে নিজৰ ঘৰখনকো এৰিব নিবিচাৰে নিজৰ সন্তানৰ পৰাও বঞ্চিত হ'ব নিবিচাৰে সুৰক্ষিতভাৱে ঘৰখনত থাকিব বিচাৰে তেনে অৱস্থাত বাইদেউ এইটো আইনে প্ৰটেকশ্যনটো দিছে এইটো আইনে কৈছে যদি ঘৰত থাকিব বিচাৰে মহিলাই এতিয়া দুটা কণ্ডিশ্যন হ'ব পাৰে তেওঁ ঘৰত থাকিব বিচাৰিব পাৰে কিন্তু তেওঁ এই ঘৰৰ বাকী মানুহৰ পৰা বেলেগকৈ থাকিব বিচাৰিব পাৰে কাৰণ ভয় খাব পাৰে এই ক্ষেত্ৰত আমাৰ মেজিষ্ট্ৰেটৰ পৰা অৰ্ডাৰ আহে যে তেওঁ ঘৰৰ এটা অংশত তেওঁ বেলেগকৈ থাকিব আৰু এই অংশত যদি প্ৰয়োজন হয় বেলেগ মানুহক এটা প্ৰহিবিশ্যন দিব যে বেলেগ কোনো ঘৰৰ মানুহ সেইটো অংশত যাব নোৱাৰিব সেনেকুৱা এটা প্ৰটেকশ্যন দি মানুহ মহিলাক সুৰক্ষিত কৰে আৰু আৰু কেনেধৰণে যদি দেখা যায় যে তেওঁ হাজবেণ্ডৰ লগত থাকিব বিচাৰে কিন্তু তথাপি তেওঁ আৰু এনেকুৱা হিংসা হোৱাৰ পৰা ভয় খায় তেতিয়া এটা আৰু এটা প্ৰভিশ্যন অৰ্ডাৰ থাকে যেতিয়া য'ত হাজবেণ্ডক বা বাকী আৰু মেম্বাৰ যি আছে তাহাঁতক এটা অৰ্ডাৰ ইছ্যু হয় যে আগে পিছে এনেকুৱা হিংসা তেওঁ কৰিব নোৱাৰে যদি কৰে তেতিয়া আইনৰ পদক্ষেপ আছে আইনৰ ছিষ্টেম আছে এইটো কেয়াৰ লয় আৰু আপুনি যেনেকৈ কৈছে বাচ্চা মাতৃ আৰু বাচ্চাৰ যিটো সম্পৰ্ক সেইটোতো আৰু কোনেও বিচ্ছেদ হ'ব নিবিচাৰে বাচ্চাৰ পৰা দূৰত যাব নিবিচাৰে কেতিয়াও নিবিচাৰে সেইটো কেনে অৱস্থাত সেইটো ক্ষেত্ৰত প্ৰটেকশ্যন অফিচাৰে মেজিষ্ট্ৰেটক এটা আবেদন দিব আৰু মেজিষ্ট্ৰেটে কাষ্টাডিটো ইয়ে কৰিব ডিচাইড কৰিব যে কাষ্টাডিটো মহিলাৰ যাব নে দেউতাকৰ ওচৰত থাকিব সেইখিনি ইয়ে চাব কৰ্টে চাব
ম্যাজিস্ট্রেটে চাব, ম্যাজিস্ট্রেট ফার্স্ট ক্লাস চাব আর একটা ডিসিশন দিব। আর অর্থনৈতিক ক্ষেত্র যেটা মেইনটেনেন্সের কথা আহি পড়ে তেনে ক্ষেত্র অর্থনৈতিক বহুত ক্ষেত্র আছে ইয়াত, যেনেকে এটা নির্যাতন হওয়ার পর মেডিকেল হেল্প লাগে, আর আরো হব পারে ঘরের পর খেদি দিয়ে, ঘরের পর উলাই দিয়ে, উলাই দিয়ার পাছত তেতিয়া মহিলা কত যাব? সেইখিনি গুরুত্বপূর্ণ কথা বাইদ, ঘরের পর যেটা উলিয়াই দিয়ে মহিলা এগারী মারধর করে তেনে অবস্থা, তেতিয়া সরকারে এটা প্রটেকশন হোম শেল্টার হোমস বনাইছে, ঠাই ঠাইত আমার শেল্টার হোমস আছে, আমার ডিস্ট্রিক্ট লেভেলত শেল্টার হোমস আছে, তেতিয়া আমার ম্যাজিস্ট্রেটে চাব, প্রটেকশন অফিসারে চাব, আর আমার এনজিওজ আছে, এনজিওয়ে চাব যে এই মহিলা একটা ভাল শেল্টার হোমত যায় আর সুরক্ষিত থাকে। আর বেলেগ আর্থিক সমস্যা থাকিব পারে যে ঘরের পর উলাই দিলে চাকরি করে বা কিবা এটা করে তেও এটা উপার্জন করে, এই মহিলার উপার্জন তো গুছি যায়, সেইখিনি ক্ষেত্র ম্যাজিস্ট্রেটে এটা মনিটারি কম্পেনসেশন দিব পারে, ক্ষতিপূরণ দিব পারে, যেহেতু মহিলাগৰাকী হাজবেন্ডে এটো দিব, হাজবেন্ডৰ এটো পেমেন্ট কৰিব লাগিব। আৰু এটা থাকিব পারে তার বাহিরে যে প্রপার্টি আসিলে, সোণ আসিলে, গহনা আসিলে, পয়সা আসিলে, মহিলা নিজা স্ত্রী ধন সেইখিনির কারণেও ম্যাজিস্ট্রেট অর্ডার দিব পারে কি স্ত্রী ধনটো মহিলা আনিব পারিব পুলিশ প্রটেকশন লৈ। দুই নম্বর হল সেইখিনি স্ত্রীধন যদি বেয়া নষ্ট করে দিয়ে তার কারণে মনিটারি কম্পেনসেশন দিব, ক্ষতিপূরণ দিব। আৰু আৰু আছে ইয়া এইটো আইনত যদি এটা ঘর আছে যেটো হাজবেন্ডরে হয় কিন্তু আমার কাম করা মহিলাটো তাতে পয়সাটো দিয়ে অলপ হলেও দিয়ে, নামটো না থাকিলে পয়সাটো সোমাই থাকে, তেতিয়া এই ঘরটো বেচিব নোৱাৰিব। সেনেকে একটা অর্ডার, রেস্ট্রেন অর্ডার, প্রহিবিটরি অর্ডার একটা ম্যাজিস্ট্রেটের পর সেই মহিলা আনিব পারিব। প্রটেকশন অফিসার আছে সেইখিনি চাই দিয়ে, আমার এনজিও বহুতখিনি ভাল কাম করে আছে এইখিনি ক্ষেত্র। আর মহিলা কি আর সুবিধা আছে বাইদ কোকসুন অকমান বহলাই? যদি মনিটরি সুবিধা খিনি তো আমি ডিসকাস করলো, আমি আজি আলোচনা করলো, তার বাইরে মেডিকেল সুবিধাটো কি আছে সেইখিনি আমি কই দিব পারো। প্রটেকশন অফিসার বা ম্যাজিস্ট্রেট বা আমার এনজিও হতে সেই মহিলার যেটু মেডিকেল রিকুয়ারমেন্টস লাগে, ট্রিটমেন্ট লাগে, সেইটোর কারণে সরকারের উচৰত গৈ সেইখিনি ট্রিটমেন্ট দিব পাৰিব। সরকারের ব্যবস্থা আছে, হসপিটালের ব্যবস্থা আছে, সেইখিনি মেডিকেল ট্রিটমেন্ট আর মেডিকেল এক্সপেন্সেসের কারণে হাজবেন্ডক কম্পেনসেশন তো দিব লাগিব। হাজবেন্ড এই গোটেইখিনি কথা এখন আইনখনের ভিতরতে সীমাবদ্ধ হয়ে আছে, গোটেইখিনি কথা আইনত আছে, বহুতখিনি প্রটেকশন আছে, বহুতখিনি প্রটেকশন আছে, কিন্তু আমার দুর্ভাগ্য যে আমি সেইটো আমার ইমানখিনি আজিলৈকে আমি যোৱা বছর দেখিছো আমার খালি 30,000 কেসে পাইছো, এইটো নহয় যে ইমানখিনি কেসে হল, কিন্তু আমার বহুতখিনি কেস আমার কোর্ট লোকে বা ম্যাজিস্ট্রেট লোকে না পায়, আমার মহিলাও এতিয়াও ইমান সজাগ হওয়া নাই। প্রতি অঞ্চলতে প্রতি ঘরতে সজাগতা সৃষ্টি করা খুবই প্রয়োজন বাইদ। এইটো একটা সেকশন 18ত, সেকশন 11ত আমার গভর্নমেন্টক সরকারকে দায়িত্ব দিয়া হয়েছে যে প্রিন্ট মিডিয়া, টেলিভিশন, তারপিছত এনজিওজ, তারপিছত রেডিও, সেইখিনিত দেখা যায় যে মৌনতাই যেন বিকল্প বলে ভাবি দিনবোর অতিবাহিত করা দেখা যায়, এইটা হয়নে বাইদ কথা? এইটো সঁচা হয়, কিন্তু আমি উলাই আহিব লাগে, আমার নিজক আমি বসাব লাগে, নিজের আত্মরক্ষা করব লাগে আর আত্মসম্মানটাও বসাই রাখব, সেইটো খুব দরকার। আমি সহ্য করলে যে এইটো কমে যাব, ঘরুয়া হিংসা কমে যাব, সেইটো মই বিশ্বাস নকৰো। আমি উলাই আহিলে যে আগে পিছে মানুহ এটো করব আমাক ভয় খাব, সেইটোৱে মই বিশ্বাস করো। লিগেল সার্ভিস, ডিস্ট্রিক্ট লিগেল সার্ভিস বিলাকে এই ক্ষেত্রত কিমান দূর সহায় আগবাইছে বলে ভাবে আপনি? সিহঁতৰ সজাগতার দায়িত্বটো সিহঁতৰো আছে। আমি যদি ডিস্ট্রিক্ট লিগেল সার্ভিস অথরিটি একটু চাও যে সিহঁতৰ কেম্পস করে, সেন্সিটাইজেশন প্রোগ্রামস করে, গাঁয়ে গাঁয়ে গৈ করে, ডিস্ট্রিক্ট লেভেলত করে, ভিলেজ লেভেলত করে, বহুতখিনি কাম সিহঁতে করেছে। তার বাহিরেও যদি কোর্ট লোকে যায় সিহঁতে বিনামূল্যে
আৰু বাইদেউ দেখা যায় যে আমাৰ নাবালিকাসকলক ঘৰৰ সদস্যৰ দ্বাৰা যি যৌন উৎপীড়নৰ ঘটনা সেইবোৰ ঘৰুৱা হিংসাৰ কিছুমান কথা মাজে মাজে শুনিবলৈ পোৱা যায় সেইবোৰ বিষয়ে ওঠৰ বছৰৰ তলত যদি কোনো মহিলা থাকে ছোৱালী থাকে তেওঁৰ যদি কোনো ধৰণৰ নিৰ্যাতন হয় শাৰীৰিক মানসিক যৌন নিৰ্যাতন হয় তেওঁ কিন্তু সেই এই আইনত তেওঁ ৰেজিষ্ট্ৰেটৰ ওচৰত যাব পাৰে আৰু ইয়াত আৰু এজন আছে চাইল্ড প্ৰটেকশ্যন অফিচাৰ আছে চাইল্ড প্ৰটেকশ্যন অফিচাৰৰো দায়িত্ব থাকিব চাবৰ কাৰণে যে এই ছোৱালী এই মহিলা তেওঁ প্ৰটেক্টেড হয় তেওঁ নহ'লে দৰকাৰ হ'লে শ্বেল্টাৰ হোমত লৈ যাব আৰু সেই প্ৰটেকশ্যনৰ দায়িত্বটো এই এক্টত কভাৰ হৈছে মইতো আৰু ভাবোঁ যে এজন যদি ছোৱালী সৰু ছোৱালীয়ে দেখে যে মাৰ নিৰ্যাতন হৈ আছে সেইটোতো এটা মানসিক নিৰ্যাতন নহয় জানো সেইটো সেই মানসিক নিৰ্যাতনৰ কাৰণেও এইটো আইনত প্ৰটেকশ্যন আছে তেওঁ যাব পাৰে প্ৰটেকশ্যনৰ কাৰণে আৰু চাইল্ড প্ৰটেকশ্যন অফিচাৰৰ এটা দায়িত্ব দিয়া আছে যে তেওঁ এই বাচ্ছাৰ মানে এইটো প্ৰটেকশ্যনটো চাব তেওঁৰ মানসিক বিকাশটো চাব আৰু বাইদেউ আমাৰ যিখন ডমেষ্টিক ভায়লেন্স এক্ট এইখনৰ আপুনি মিছ ইউজ হোৱা বুলি ভাবে নেকি আমাৰ কি ক'ব এই ক্ষেত্ৰত আপুনি সেই ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে 2014 এটা গাইডলাইন ইছ্যু কৰিছে যে আমাৰ আচলতে ডমেষ্টিক ভায়লেন্স এক্টটো আমাৰ আছিলে এটা প্ৰটেকশ্যন শ্বিল্ড আমাৰ নাৰীক বচাবৰ কাৰণে এটা খুব ভাল পদক্ষেপ আছিলে কিন্তু আজিকালি দেখা যায় আৰু সুপ্ৰিম কোৰ্টৰ হিচাপে লোৱা দেখা যায় অস্ত্ৰ হিচাপে হয় অস্ত্ৰ হিচাপে লয় আৰু যেতিয়াই কাজিয়া লাগে আমি দেখো যে এটা গোচৰ যায় কৰে সেইকাৰণে সুপ্ৰিম কোৰ্টে এতিয়া এইটো মানিছে যে এনেকুৱা হয় হৈ আছে সমাজত আমাৰ সমাজত এইটো অস্ত্ৰ হিচাপে বহু এটা এটা হো স্মল পৰ্চন অফ আমাৰ মহিলাই এনেকে অস্ত্ৰ হিচাপে ইউজ কৰিছে সেইকাৰণে সুপ্ৰিম কোৰ্টে এতিয়া এটা গাইডলাইনছ ওলাইছে আগত কি আছিলে 2014 আগত 2014 আগত কি আছিলে যে যেতিয়া এটা গোচৰ ৰাজি হয় তেতিয়া হাজবেণ্ড এৰেষ্ট হয় অট'মেটিকলি হাজবেণ্ড এৰেষ্ট হয় কিন্তু আজিকালি সুপ্ৰিম কোৰ্টে কৈছে যে এইটো এৰেষ্ট এনেকুৱা নহ'ব প্ৰথম পুলিচ অফিচাৰে নিজে চাব কি সঁচাই কি এটা নিৰ্যাতন হৈছে কি নাই আৰু যদি পুলিচ অফিচাৰ ছেটিছফাই হয় যে হ্ঁ ইয়াত এটা কেচ আছে প্ৰাইমা ফেচিয়া কেচ আছে তেতিয়াহে পুলিচ অফিচাৰে এৰেষ্ট কৰিব আৰু তেওঁ যেতিয়া কেচটো মেজিষ্ট্ৰেটলৈ পঠাব তেওঁ লিখি দিব কি কিয় তেওঁ ভাবিছে যে এইটোত এটা সঁচা এইটো এটা সঁচা কেচ আৰু কেচটো সঁচা হয় বুলি তেওঁ ৰিজন এটা এটা লিখিব যে তেওঁ কিয় ভাবে যে এইটো সঁচা হয় আৰু যেতিয়া মেজিষ্ট্ৰেটেও ডিটেনশ্যন অৰ্ডাৰ দিয়ে নহয় মেজিষ্ট্ৰেটৰ ওচৰত গ'লেতো কেচটো গ'লে মেজিষ্ট্ৰেটে ডিটেনশ্যন অৰ্ডাৰ দিয়ে তেতিয়া মেজিষ্ট্ৰেটেও ডিটেনশ্যন অৰ্ডাৰ দিওঁতে তেওঁ লিখি দিব যে ৰিজন দিব যে তেওঁ কিয় ভাবে যে এই ক্ষেত্ৰত ডিটেনশ্যনটো দৰকাৰ আৰু যদি পুলিচে এৰেষ্ট কৰে ৰিজন নিদিয়ে তেতিয়া আমাৰ কোৰ্টে এইটো খুব ছিৰিয়াছলি লৈছে আৰু কোৰ্টে কৈছে তেতিয়া কণ্টেম্প্ট অফ কোৰ্ট হ'ব আৰু তেওঁৰ এগেইনষ্টত একশ্যন হ'ব যদি মেজিষ্ট্ৰেটেও ডিটেনশ্যন অৰ্ডাৰত জাষ্টিফাই নকৰে যে কিয় ডিটেনশ্যন দিছে তেতিয়া মেজিষ্ট্ৰেটৰ এগেইনষ্টতো ডিপাৰ্টমেণ্টেল ইনকোৱাৰী হ'ব হাইকোৰ্টে ডিপাৰ্টমেণ্টেল ইনকোৱাৰী কৰিব চ' যথেষ্টখিনি প্ৰটেকশ্যন সুপ্ৰিম কোৰ্টে অন্য কিবা পদক্ষেপ আগবঢ়াইছে নেকি সুৰক্ষাৰ ক্ষেত্ৰত মহিলাৰ সুৰক্ষাৰ ক্ষেত্ৰত বৰ্তমান বাইদেউ বহুতখিনি ইয়াত আগবঢ়াইছে সুপ্ৰিম কোৰ্টে কৈছে যে এই যে ডমেষ্টিক ভায়লেন্স এক্ট আমি ক'ৰ পৰা পাইছোঁ সেইটো বহুত আগতে সুপ্ৰিম কোৰ্টে বহুতবাৰ কৈছিলে যে এইখিনি ডমেষ্টিক ভায়লেন্স এক্টটো আমাৰ যিটো আমাৰ আগৰ 498A আছিলে ছেকশ্যন 498 অফ IPC আছিলে সেইখিনি আমাৰ কমপ্লিট সুৰক্ষা দিয়া নাই কাৰণ এটা ছেকশ্যন অফ ৱাইফ মানুহকে কভাৰ কৰিছিল অনলি ৱাইফ কিন্তু এটা ঘৰত বহুতখিনি আৰু মানুহ মহিলা থাকে যাৰ কোনো প্ৰটেকশ্যন নাই আমি ক'ব নোৱাৰোঁ খালি ৱাইফৰে নিৰ্যাতন হয় সমান নিৰ্যাতন হয় সেইখিনি সুপ্ৰিম কোৰ্টে বাৰ বাৰ অবজাৰ্ভেশ্যন দিছিলে বাৰ বাৰ কৈছিলে আৰু লেজিছলেচাৰ পুৰুষো মহিলা নহয় পুৰুষো বাইদেউ কেতিয়াবা নিৰ্যাতনৰ বলি হ'ব লগা হয় স্বাভাৱিকতে দেখা যায় কেতিয়াবা স্বাস্থ্যৰ অৱনতি বা অৰ্থনৈতিকভাৱে মহিলাৰ ওপৰত ডিপেণ্ডেবল স্ত্ৰীৰ ওপৰত ডিপেণ্ডেবল হ'লে কেতিয়াবা ঘৰুৱা হিংসাৰ বলি হ'ব লগা তেনে ক্ষেত্ৰত
আইন সমানে নে বাইদ এইটো আইনত কভার নকরে কিন্তু আমার আইপিসি প্রোটেকশন আছে ঘাট গ্রিভিয়াস আর 319 আইপিসি সেকশন 319 পর সেকশন 325 আমার প্রোটেকশন আছে এইখিনি প্রোটেকশন কিন্তু যেটু আছে এইখিনি পুরুষ নারী সবর কারণে জেনারেল কিন্তু এটা যেতিয়া নারীর কারণে কি কিয় বেলেগ এটা আইন দরকার হল সেইখিনি মই কব বিচাৰো কওকচোন সেইখিনি কারণ যেতিয়া বিয়া হয়ে এটা ঘরের পর এটা বেলেগ এটা ঘর এটা ছোৱালীয়ে যায় তেওঁর যেটু তেওঁ এটা সাক্ষী ওলাব কারণে বড় টান সেইটো হয় সাক্ষী কোর পর ওলাব আমার সাধারণ আইন এটু সাক্ষী লাগিব এইখিনি ইয়াত অলপ সাক্ষীর ক্ষেত্রত অলপ বেলেগ যেতিয়া এটা মহিলা অভিযোগ করিব যে মোর হরুয়া হিংসা হয়েছে মোর লগত তেতিয়া তেও এটু সাক্ষীটো তেও দিব নোৱাৰে নালাগে নালাগে এটু আমার সেকশন 313 অফ এভিডেন্স অ্যাক্টত কয় যে সাক্ষীটো হাজবেন্ডে দিব বা রিলেটিভ অফ দ্য হাজবেন্ড একিউজ যার উপর গোচর হয়েছে তেওঁহে দিব যে মই নির্যাতন করা নাই কারণ এই সাক্ষীটো এটা মহিলাক ওলাব কারণে এটা সম্ভবে নয় কারণ পরিস্থিতিটো এনেকুৱা নহয় যে কোনোবা আহি তেওঁর পক্ষে এটা কথা মাত এটা দিব তেওঁ নিজে বুঝি পায় তেওঁর উপর কি হয়ে আছে তেওঁ গম পায় আর তেওঁর যোনে নির্যাতন করেছে তেওঁটো আহি কেতিয়াও নকব নকব যে মই কৰিছো বা মোর দেউতাই কৰিছে বা মোর ভাইটিয়ে কৰিছে বা মোর ভনী এইটোতো কেতিয়াও নকব সেই কারণে বেলেগ এটা আইন মহিলার কারণে খুব দরকার আছিল কিন্তু পুরুষের কারণে আমার যেটু জেনারেল ল আছে সেকশন 319-325 সেইখিনি আছে সেইখিনি পুরুষ আর নারী সবর কারণে আছে আর একটা কথা প্রশ্ন এটা আমার মনে আছে যেটা ঘর এখন অনবরতে হাই কাজিয়া বা অস্বস্তিকর পরিবেশ এটা থাকে তেতিয়া সেই ঘরখন শিশুর উপর মানসিক চাপ পড়াটো নিতান্ত স্বাভাবিক এগারী অধ্যক্ষা হিসাবে আপনি এইখিনিতে কি কব তার আগত মই এটা কথা কব বিচাৰো যেটু আমার ইউনাইটেড নেশন অর্গানাইজেশনে কলে যে ওয়ান আউট অফ এভরি থ্রি তিনিগৰাকী মহিলাৰ মাজত এগৰাকী মহিলাই কেতিয়াবা না কেতিয়াবা আমার ঘৰুৱা হিংসা দেখিছে উপভোগ কৰিছে বা শুনিছে সো দেখার শুনা কথা ঘৰুৱা হিংসাটো এটো পৃথিৱীৰ কথা দেই এটো আমার অসমৰ বা আমাৰ ভাৰতৰ কথা নহয় প্ৰত্যেক শিশুৰ কাৰণে সেইটো এটা বিৰাট দুখনীয়া কথা আৰু এইটো পুৰা জীৱন তেওঁৰ মনত স্মৃতিত থাকি যায় এটা ভয় এটা থাকে সেইখিনি কাৰণে আমি অলপ সজাগ হ'ব লাগে আমি অলপ আগবাঢ়ি ওলাই আহিব লাগে আমি এজন এইটো কারণে আমি আইনি পদক্ষেপটো লব লাগিব নহলে কিন্তু এইটো চলি থাকিলে শিশুর উপর খুব ডাঙর একটা ইয়ে পড়ব তেওঁৰ ফিউচারটো একটা ডাঙর একটা পার্সোনালিটি প্রবলেম হয়ে থাকে মই কিন্তু মোর কলেজ লাইফত মই দেখিছো শুনিছো আৰু স্টুডেন্টে আহি কয় যে হেনেকুৱা হৈ আছে তাহাঁতৰ লগত হয় বা তাহাঁতৰ ঘৰত হয় সিহঁতে শ্বেয়ার করে বস্তুটো ঠিক আছে বাইদেউ তেতিয়াহ'লে বহুত ধন্যবাদ ইমানখিনি ব্যস্ততাৰ মাজত আপুনি আহিলে আৰু যিমানখিনি সজাগতা আজি আগবঢ়ালে অশেষ ধন্যবাদ তোমাকো বহুত ধন্যবাদ দৰ্শকসকল প্ৰত্যেকগৰাকী নাৰীয়ে যাতে ঘৰুৱা হিংসাৰ বিৰুদ্ধে মাত মাতিব পাৰে তাৰ বাবে সজাগতা খুবেই জৰুৰী আৰু খুবেই নিতান্ত প্ৰয়োজনীয় গতিকে মহিলাসকলে অত্যাচাৰ সহ্য নকৰি আগবাঢ়ি আহক সতৰ্ক হওক সজাগ হওক আৰু বিশেষকৈ আইনী সা সুবিধাসমূহৰ বিষয়ে জানক আমাৰ অনুষ্ঠানে চাবলৈ নাপাহৰিব প্ৰতি মঙলবাৰে সন্ধিয়া 7 বজাত তেনেহ'লে আজিলৈ বিদায় ধন্যবাদ